আজি খুন্দিব লৈছোঁ তিলপিঠা এইয়া চাউলখিনি অলপ আগতে ধুই ধুই দিলোঁ মানে তিনি ঘণ্টামান তিয়াই পিনে তাৰপিছত ধুলোঁ ধুই পিনে এয়া মা আৰু মই খুন্দিবলৈ লৈছোঁ মায়ে খুন্দি গৈছে মই চালি গৈছোঁ বা এপাকত মই খুন্দি গৈছোঁ মায়ে চালি গৈছে দেখিছে মায়ে চালিছে কলপাতত চালিলে মানে পিঠাখিনি ঠাণ্ডা হৈ থাকে বুলি কয় মই খুন্দি গৈছোঁ লগে লগে মায়ে চালি গৈছে মানে পিঠাখিনি বেছি দেৰি বতাহ লাগিলে পিঠা নুঠে বুলি কয় সেইকাৰণে মায়ে লগে লগে চালি চালি হৈ যোৱাৰ পিছত ফ্ৰিজত কিছু দেৰি ৰখাৰ পিছত মায়ে তিলখিনি ভাজি লৈছে এয়া তিলখিনি তাৰপিছত মই মিক্সৰে দি এই গুৰৰ লগত মিক্স কৰি দিলোঁ তাৰপিছত এয়া পিঠা বনাইছোঁ জীৱনত প্ৰথম পিঠা বনাইছোঁ কেনেকুৱা হৈছে মোৰ পিঠা আপোনালোকে জনাব দেই এয়া মায়ে মোক প্ৰথমতে দেখাই দিলে তাৰপিছত মই নিজে বনালোঁ দেখিছেনে বাৰু পিঠাকেইটা ভালেই হৈছে বাৰু মানে ভঙা নাই কিন্তু সমান হোৱা নাই বুলি ক'ব পাৰি মানে ধুনীয়া চিজিল হোৱা নাই অহা বছৰলৈ হয়তো পাৰিম বুলি আশা কৰিছোঁ এইবছৰ প্ৰথম কৰিয়েই যে ইমান ধুনীয়াকৈ কৰিছোঁ তাৰ কাৰণে নিজকে নিজে ধন্যবাদ দিছোঁ দেই দেখিছেনে পিঠা উঠা উঠা উঠিছে গোটেইখিনি উঠিছে বুলি ক'লেও বেয়া নহয় সেয়া পিছে পিছে আমাৰ মনেও আমনি কৰি আছে অকণ অকণ দেখিছেনে বাৰু আপোনালোকে বাৰু তিলপিঠা এনেকৈ বনায়নে প্লিজ কমেণ্ট কৰি জনাব দেই হাতখন কিন্তু কিছু পুৰিছিল দেই দেখিছেনে সেয়া সমান হোৱা নাই মানে পাকটো মই আচলতে দিব জনা নাই প্ৰথম প্ৰথম বনাইছোঁ যিহেতু অহা বছৰলৈ চিয়ৰ পাৰিম বুলি মোৰ এইটো দৃঢ় বিশ্বাস মনে মাজে মাজে আহি উৎপাত কৰিছে মায়ে লৈ যায় আকৌ আনে আকৌ আহে সি এনেকৈ সেই টেবুলখনৰ ওপৰতে উঠিছে মানে পিঠাখিনিত চাইজটো কেনেকুৱা হৈছে জনাব দেই মানে দীঘল চুটি বা মধ্যমা মানে মই মোৰ জোখত মানে মধ্যমা বুলি ভাবিছোঁ আৰু কিন্তু কিছুমানে চুটি বুলিও ক'ব পাৰে বা কিছুমান দীঘল হৈছে বুলিও ক'ব পাৰে কিন্তু মধ্যমা জোখত মই বনাইছোঁ আহিলেনে বাৰু মাজতে আহি বৌ অকণমান সহায় কৰি দিলে দেই